মৰ্নিং এভৰিৱান, যোৱাকালি যেতিয়া মই ভিডিঅ'টো বনালোঁ তাৰে পিছত মোৰ তাত বহুত বেছি ডিএম আহিছে যে কেনেকৈ আসাম পুলিচত কামাণ্ডোত যাব পাৰি বা কামাণ্ডোত যোৱাৰ বাবে কি পাছ কৰা হ'ব লাগিব। এভৰিথিং আজিৰ এই ভিডিঅ'টোত জনাই দিম, মানে কামাণ্ডো কেনেকৈ হ'ব পাৰি বা কামাণ্ডোত কেনেকৈ যাব। ফাৰ্ষ্ট অফ অল আপোনালোকে এটা কথা জানিব লাগিব যে অসম পুলিচৰ যে 6662টা পদ ওলাইছিল এ বি আৰু ইউ বিত, সেই এ বি আৰু ইউ বিত আপোনালোকে এপ্লাই কৰাবোৰে তাতে চাকৰি পাবই লাগিব। মানে যিকোনো চিষ্টেমতে নহওক কিয় কোনো ধৰণৰ ডাইৰেক্ট এণ্ট্ৰি কামাণ্ডোত নহয়। মানে ডাইৰেক্ট এণ্ট্ৰি মানে কি, ডাইৰেক্ট এপ্লাই কামাণ্ডোৰ বাবে নহয়। কামাণ্ডোৰ বাবে যে 12,000 পদ ওলোৱাব বুলি কৈছে, সেই 12,000 পদত যদি আপোনালোকে সোমাব বিচাৰে তেনেহ'লে ফাৰ্ষ্ট অফ অল আপোনালোকে আসাম পুলিচৰ যিকোনো এটা ডিপাৰ্টমেণ্টত চাকৰি কৰি থাকিব লাগিব। কিছুমান যেনেকুৱা ডিপাৰ্টমেণ্ট আছে আপোনালোকে গমেই পায়, মানে এটা কথা জানি লওক, এটা সদস্য হ'ব লাগিব অসম পুলিচৰ। এতিয়া কথাটো হ'ল যে 6662টা যে এ বি আৰু ইউ বিৰ পদ ওলাইছিল তাৰ পৰা কামাণ্ডোত যাব পাৰিবনে নোৱাৰে, এটা ভাল চান্স আছে তাৰ পৰা যাব পাৰিব। এতিয়া মই বাকীখিনি ডিটেইলছ কৈ দিওঁ। ফাৰ্ষ্ট অফ অল আপোনালোকে গম পালে যে ডাইৰেক্ট ইয়াতে এণ্ট্ৰি নহয় বা ডাইৰেক্ট এপ্লাই নচলে কামাণ্ডোৰ বাবে। ইয়াতে বয়সটো আপোনালোকৰ 35 ইয়াৰ্ছৰ ভিতৰত হ'ব লাগিব। যদি আপোনালোকে কামাণ্ডোত যাব বিচাৰে তেনেহ'লে 35 ইয়াৰ্ছৰ ভিতৰত যাব লাগিব, কিন্তু অসম পুলিচৰ এটা সদস্য হ'বই লাগিব, সেইটো এটা বহুত বেছি ইম্পৰ্টেণ্ট। তাৰপিছত ইয়াতে ৱেইট লাগিব 60 কেজি, ৱেইটটো ইয়াতে ধৰি দিছে, মানে 60 কেজিৰ আশে পাশে হ'ব লাগিব। আৰু হাইট লাগিব 165 চেণ্টিমিটাৰ, হাইটটো এইখিনিৰ ভিতৰত হ'লে হৈ যাব। কিন্তু যিটো এজ আছিলে 35 ইয়াৰ্ছ, সেই 35 ইয়াৰ্ছ সকলোৰে বাবে, কিন্তু এজ ৰিলেক্সেশ্যন আছে এছ চি এছ টিৰ বাবে, গতিকে সেইখিনি যিমান হয় সেইটো কথা আপোনালোকে পিছত গম পাব, কিন্তু 35 ইয়াৰ্ছ বুলি ধৰি লওক। ইয়াতে যে চিষ্টেমটো আছে, যিটো চিষ্টেমত চিলেকশ্যন হয়, তাতে তিনিটা চিষ্টেমত চিলেকশ্যন হয়। সেই চিষ্টেমকেইটা মই আপোনালোকক একদম ধুনীয়াকৈ বুজাই দিম। প্ৰথম চিষ্টেমটোত যিটো আছে সেই চিষ্টেমটোত প্ৰি চিলেকশ্যন বুলি কয়, সেইটো এটাত মানে এজ চোৱা হয়, হাইট চোৱা হয়, ৱেইট চোৱা হয়, লগতে ছাৰ্ভিচ ৰিপৰ্ট চোৱা হয় যে আপোনালোকে চাকৰি কৰি আছে আপোনাৰ ছাৰ্ভিচটো কেনেকুৱা, আপুনি কেনেকুৱা কাম কৰি আছে, আপোনাৰ মানে ছাৰ্ভিচ কেনেকুৱা, সেইটো চেক কৰা হয়। যদি ছাৰ্ভিচ ভাল তেনেহ'লে পোৱাৰ চান্স বহুত বেছি থাকে। তাৰপিছত মেডিকেল ফিজিকেল দুয়োটা চাই, যিহেতু এজন সুস্থ হ'ব লাগিব কামাণ্ডোত যোৱাৰ বাবে, এজন কামাণ্ডো হ'বলৈ বহুত বেছি ইম্পৰ্টেণ্ট দেহাটো, বহুত বেছি ফিজিকেলি এক্টিভ হ'ব লাগিব বা তেওঁ ধুনীয়াকৈ পৰিপাটিত থাকিব লাগিব। মেডিকেল হওক ফিজিকেল হওক এই দুটা চেক কৰা হয়। তাৰপিছত দুই নম্বৰ হৈছে কোৱালিফিকেশ্যন ট্ৰেইনিং, এইটো ট্ৰেইনিং বহুত বেছি টাফ হয়। মানে মই এইখিনিতে এটা কথা কৈ দিওঁ, কিছুমানে ভাবিব পাৰে যে কোৱালিফিকেশ্যনটো বহুত সহজ হ'ব, এইটোতে টান হয় য'ত নেকি আপোনালোকৰ কোৱালিফিকেশ্যন হ'ব। দুই নম্বৰ চিলেকশ্যনটো এনেকৈ হয়, কোৱালিফিকেশ্যন ট্ৰেইনিং হয়, তাতে যদি আপুনি চিলেকশ্যন হৈ যায় তেনেহ'লে এডভান্স ট্ৰেইনিং, তিনি নম্বৰ যিটো চিষ্টেম আছে সেইটো হৈছে এডভান্স ট্ৰেইনিং। সেই এডভান্স ট্ৰেইনিংটোলৈ আপোনালোকক লৈ যোৱা হ'ব। সেই তিনিটা চিষ্টেমত চিলেকশ্যন কৰা হয়। যদি লাষ্ট টেষ্টটো যেনেকৈ এডভান্স ট্ৰেইনিং আছে সেইটো যদি আপোনালোকে পাছ কৰি আহে তেনেহ'লে আপুনি কামাণ্ডো বনি যাব। এইখিনি হ'ল একদম ইজি প্ৰচেছ, মানে তিনিটা চিষ্টেমত যিহেতু হয়। ফাৰ্ষ্ট অফ অল আপোনাক কৈয়ে দিছোঁ ৱেইট হাইট বা আপোনাৰ এজ কিমান লাগিব, এই তিনিটা বেছি ইম্পৰ্টেণ্ট। তাৰপিছত ছাৰ্ভিচ ৰিপৰ্ট, ফিজিকেলি এক্টিভিটি বা লগতে আপোনাৰ মেডিকেলি পুৰা ফিট হৈ থাকিব লাগিব, এইখিনি হৈছে ইম্পৰ্টেণ্ট। তাৰপিছত আপোনাৰ যিটো কোৱালিফিকেশ্যন আছে আপুনি কেনেকৈ 100% দিব পাৰে সেইটো আপোনাৰ ওপৰত মানে ডিপেণ্ড কৰিব। আপুনি যদি 100% পুৰা দিব পাৰে তেনেহ'লে আপুনি এডভান্স ট্ৰেইনিঙলৈ চিলেকশ্যন হৈ যাব পাৰে, আৰু যদি এডভান্স ট্ৰেইনিং পাছ কৰি আহে তেনেহ'লে আপুনি বনি যাব এজন ব্লেক পেন্থাৰ। মানে অসম পুলিচৰ যিটো কামাণ্ডো আছে সেইটো হৈছে ব্লেক পেন্থাৰ, যিটো বহুত ল'ৰা ছোৱালীৰে সপোন থাকে, বহুতে আশা কৰি থাকে যে ব্লেক পেন্থাৰ হ'ম, কামাণ্ডোত যাম, অসম পুলিচত জইন কৰিম, এনেকুৱা ধৰণৰ। কিন্তু আপুনি অসম পুলিচৰ এটা এজন সদস্য হ'বই লাগিব, ডাইৰেক্ট আপোনালোকে কামাণ্ডোত যাব নোৱাৰে। গতিকে সেইটো আগতে জানি লওক যে মই অসম পুলিচৰ এ বি ইউ বিত চাকৰি এটা ল'ম, যেনেকৈ নহওক তাতে মোৰ এটা পোষ্ট আছে, সেই পোষ্টটোৰ পৰাই মই কামাণ্ডোত যাম, এইটো কথা ভাবি লওক। আৰু এই তিনিটা চিষ্টেমত কোৱালিফিকেশ্যন হ'ব, সেই কোৱালিফিকেশ্যনত আপুনি এডভান্স ট্ৰেইনিং পাছ কৰি অহাৰ পিছত ব্লেক পেন্থাৰ বনি যাব, এইটোৱে হ'ল চিষ্টেম। চ' আপুনি ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিব নাপাহৰিব। আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি, জয় আই অসম।